চাও আজি আমি গাহৰিটো বেলেগ প্ৰচেছত বনাম কোনদিনা দেখুৱাইছিলোঁ সেনেকৈ নহয় আজি বেলেগকৈ যে প্ৰথমতে তিনিটা এনেকৈ গোল নিমু ল'ব লাগিব এইটো কুইলা টেঙা বুলি কওঁ আমি আৰু গাহৰি 4 কেজি ল'ব লাগিব এনেকৈ দুটা থোৱাৰ আছে নিমখ অলপ ল'ব লাগিব আৰু পানী 1 ডাবল ল'ব লাগিব লৈ এই গোটা গোটা টেঙা আমি কাটিব লাগিব কাটি পূৰা আটিব লাগিব এনেকৈ কাটি ল'লি হ'ল শুধু আটি ল'ব লাগিব টেঙাটো পূৰা চৰপটৰ নিচিনা খালি চেনি দিব নালাগে নিমখো দিব লাগিব বেলেগকো দিব নালাগে এনেকৈ আটি ল'ব লাগিব এনেকৈ টেঙাই আটি লোৱাৰ পাছত আমি নিমখ দিব লাগিব নিমখটো বেছিকৈ দিব লাগিব প্ৰথমতে এনেকৈ ডিম এঠা এনেকৈ ল'লি হ'ল লৈ এই যিটো গাহৰিৰ মাংস আছে এইটো প্ৰায় মোটামুটি 15-20 মিনিটমান ডুবাই থ'লি হ'ল বস্তুটো ডুবাই থৈ এনেকৈ দগতামান ঢালি দিলে হ'ল এনেকৈ ডুবাই থ'লি হ'ল গোটেইখিনি ডুবাই থ'লি কি হ'ব টেঙাত আৰু নিমখত এই যি গেৰা গেৰা বস্তুটো লৈ এইটো নোহোৱা হৈ যাব নোহোৱা হোৱাৰ পাছত তাত ডাইৰেক্ট আৰু উভে কেনেকৈ ৰান্ধিব লাগে আজি মই নতুন প্ৰচেছটো দেখাম এই দেখিছি না গেৰা গেৰা বস্তুগিলা এই নোহোৱা হৈ যাব পিঁয়াজ আৰু আলু আলু দখা কটা এনেকৈ কলি হ'ল ডাঙৰ ডাঙৰকে তো এনেকৈ লৈ এনেকৈ দিলি হ'ল ইয়াতে কিন্তু গোটেই মাখা পিঁয়াজ দিব নোৱাৰে আলুহে দিব আৰু এনেকৈ লৈ কিছু পিঁয়াজ এটি দিলি হ'ল যাতে উগ হৈ যায় তাৰপাছত দিব লাগিব আমাৰ বিলাহী আৰু আদা নহৰু আহিচোন এবাৰ আমাৰ গোটেইখিনি দিব লাগিব শুকো জ্বলা গণপাত বিলাহী আৰু এই আদা নহৰু পূৰা দিব লাগিব শুকো জ্বলা 1 মুঠা দিলে হ'ল ভাংবা চাংবা লগা নাই এনেকৈ এনেকৈ দিলে হ'ল তাৰপাছত বিলাহী যিমান আছে গোটেই দিলে হ'ল বিলাহী দি পিঁয়াজো দিলে হ'ল একেলগে চব গণপাতিও দিলে হ'ল তাৰ ওপৰত এই যে কাঁচা জ্বলা আছে এনেকৈ ফালি লৈ এই দিলে হ'ল কিছু এনেকৈ আৰু পিঁয়াজ মাহ চব দিলে হ'ল এই সব বস্তুগুলা সিজব লাগবো এই বস্তুগুলা সিজব লাগবো সব এই সব সিজব লাগবো সিজা হওয়ার পাছত লাস্টত আমি সব দিম নিমখ দিম হালদি দিম সব দিম আর লগতে অলপমান আদা নহরু দিলি হল যাতে গন গিলা মরি যায় গন থাকে না বহুত গতিকে ভিডিওটো লাস্টক লগে চাই থাকক লাস্টতহে আমি টিক পইণ্টটো দিম টিক পইণ্টটোৰ কাৰণে গোটেই গোটাই লাষ্টক লগি থাকক তো এইবাৰ আমি দিম হালধি এনে হোৱাৰ পাছত অলপমান পাইন এনে কালাৰ হোৱাৰ পাছত হালধি দিব লাগিব যাতে ৰংটো ভাল লাগে তাৰপাছত এই ৰংটো দিয়াৰ লগে লগে মজা হ'ব তাৰপাছত দিব লাগিব আমাৰ জিৰা এইটো কিন্তু এলা ওলা জিৰা নহয় এইটো বজাৰত পোৱা জিৰা বেলেগত নাপাওঁ সেইটো মই আগতে কৈছোঁ এইটো দিব লাগিব দিয়াৰ পাছত এইখানে দি নাংমান লাৰি দিব এই চাৰখন লাৰি দিব লাৰি দিয়াৰ পাছত এই বস্তুটো পানীখিনি ইমান নহ'ব লাগিব নখ লৈ আমি চাই থাকোঁ চলাটো তো এনেহেন কালাৰ অহাৰ পাছত যিগিলা আলু আছে বম বম ধুমা সেইকেইটাক চব ভাঙি দিব লাগিব এনেহেনকৈ এনেহেন কালাৰ আহিব লাগিব কালাৰ অহাৰ পাছত 15-20 মিনিট পাছত যেতিয়া পানীখিনি নোহোৱা হৈ যাব তাৰপিছত আৰু মক মকে লৈ খালি তো এনেহেনকৈ কালাৰ অহাৰ পাছত এনেহেন এখন কুঠাৰ ল'ব লাগিব এনেকৈ এনেকৈ ঠেকলি ধুই ইয়াক কৰাহীটো এনেকৈ দিব লাগিব এনেকৈ দি নালাগে ধৰবা তই এনেকৈ দি এনেকৈ ধৰি দাঙি দিব লাগিব বুজি পাইছি না কেনেকৈ এতিয়া নুমাব লাগে বস্তুটো চলিকৈ দিলোঁ গতিকে এনেহেন কুঠাৰ কিন্তু লাগিব এখন মক মইকা কুঠাৰ তো এনেকৈ ভৰাই লোৱাৰ পাছত য'তে খাওঁ যে তাতে লৈটো পুৰি দাবি হ'লে